আপোনালোকক ভিডিঅ'টো দেখাই আছো চাই থাকক এইটো জ্যোতি পাটগিৰি হাৰিত ক'ব লোৱা হৈছে আৰু লগত চিনাকি কৰি দিছো কোন হয় নামটো বীৰবল আৰু দীপজ্যোতি আমি গৈ আছো চালাং নিজৰি নিজৰি বয় নিগৰি নিগৰি অবিৰল কল কল Good morning guys, welcome back to our channel 18 Mixture. আজি মই আপোনালোকক গোৱালপাৰাৰ দুধনৈৰ পৰা প্ৰায় 95 কিলোমিটাৰ দূৰত্বত অৱস্থিত মেঘালয়ৰ চালাঙলৈ লৈ যাম। আহকচোন বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। আহি পাই গ'লোহি মাত্ৰ আৰু 24 কিলোমিটাৰ আছে চালাং এয়া জ্যোতি পাটগিৰি আৰু বীৰবল এয়া কললৈ ওলাইছে আৰু এয়া দীপজ্যোতি আমাক ৰাস্তা দেখুৱাই গৈ আছে বলকচোন এতিয়া গৈ থাকোঁ এইটো চালাঙলৈ গৈ থাকোঁতে ৰাস্তাতে এটা ভিউ পইণ্ট পাইছোঁ তাতে আপোনালোকক দেখাইছোঁ কি সুন্দৰ পৰিৱেশ বৰষুণ দি আছে একদম ঠাণ্ডা গুৱাহাটীত যিটো মানে গৰম গেলা গৰমৰ পৰা আঁতৰি অলপমান ইয়ালৈ আহিছোঁ বহুত সুন্দৰ এটা পৰিৱেশ আপোনালোকক ভিডিঅ' দেখাই আছোঁ চাই থাকক আৰু 15 কিলোমিটাৰমান যোৱাৰ পাছত চালাং পাম চক ঠাণ্ডা আমাৰ ইয়াত তাত কিমান গৰম চাচোন ইয়াত একদম জেকেট লগাবলগীয়া হৈ গৈছে মানুহে চালাং বজাৰ লগৰ এজনক লগ কৰি এতিয়া আমি ৱাটাৰফলত গৈ আছোঁ এইটো চাওক ৰাস্তাটো আগতে এই ছাইডেদি আছিল এতিয়া লেণ্ডশ্লাইড হৈ যোৱাৰ কাৰণে অলপ কাষেদি বনাবলগীয়া হ'ল আমি এতিয়া পাই গ'লোহি আমাৰ ডেষ্টিনেশ্যন ৰংমানা এণ্ড চিনমা ৱাটাৰফলছ ৰাস্তাৰ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে আৰু 1 বছৰমান লাগিব কমপ্লিট হ'বলৈ আপোনালোকে এটা কথা মনত ৰাখিব ছেটাৰডে আৰু ছানডে নাহিব বহুত মানুহ হোৱাৰ কাৰণে ছেটাৰডে ছানডে বন্ধ কৰি দিয়া হৈছে ৱাটাৰফলছ দুটা নিজকে মেন ভাৰ্চেছ ৱাইল্ডৰ বিয়েৰ গেৰ্লছৰ নিচিনা ফিল হৈছে আপোনালোকক দেখাই আছোঁ চাই থাকক পাহাৰ বগাবলগীয়া হৈছে পাথৰ আছে অলপ ডাঙৰ ডাঙৰ এতিয়া তললৈ নামি গৈ আছোঁ অলপ তললৈ জোৰত ঠেলি লৈ গৈ আছে
কাৰণ ডাউন এয়া পাইছোহি পাৰ পিন্ধি আহিছিলোঁ অলপ পিছল খালোঁ বলে উঠি আহি থাকোঁতে এই হাতত গছত চোন লাগে পাৰ হেড 10 rupeesকৈ আমি চাৰিটা আহিছোঁ যিহেতু 40 টকা পে' কৰিব লাগিব চেণ্ডেল খুলি হাতত লৈ ল'বলগীয়া হৈছে এনেকুৱা বহি থাকিছে না অৱস্থা হৈ গৈছে ৱাও কি সুন্দৰ আপোনালোকে চাই থাকক ৱাটাৰফলটো মই দেখাই আছোঁ যিমান পাৰোঁ আপোনালোকক 360 দেখাবলৈ চেষ্টা কৰিছোঁ চাই থাকক আপোনালোকে ৱাও ক'বলৈ কোনো ভাষা নাই মোৰ বহুত সুন্দৰ এটা পৰিৱেশ মা কসম এতিয়া বলকচোন আমি তলত থকা চিনমা ৱাটাৰফলটোলৈ নামি যাওঁ কি ডেঞ্জাৰ ৰাস্তা ৰাম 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 মা কসম যাওঁতে কেনেকৈ যাম ওপৰলৈ এইটো দেখিছেনে আপোনালোকে এইটো এটা ৱাটাৰফল বহুত ডেঞ্জাৰ অৱস্থাত আছে ইয়াত আপোনালোকে আহিলে বহুতখিনি এটা কষ্ট কৰিব লাগিব তথাপিও আহিব পাৰে ডেছক্ৰিপশ্যনত মই ডিটেইলছ দি দিম আপোনালোকে এবাৰ চাই ল'ব মই দেখাই আছোঁ এয়া যদি এটা দিলে হেল্ল' যাওঁতে যিমানখিনি ভাল লাগিল আহোঁতে মানে অৱস্থা বেয়া হৈ গ'ল তাতে কঁকালত মোচোকা খালোঁ ভালদৰে খোজকাঢ়িবই পৰা নাই ইহঁতকেইটা একদম গৈ আগত পালেগৈ মই লাহে লাহে আহি থাকিবলগীয়া আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাব লগতে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব